आखोई दिया, आखोई दिया मोरे भाई, मोरे भाई। खाली की बुजन सराय जनी तोरा ता तोते पोरी केले सिनी लिहि पोता। खाली की बुजन सराय जनी तोरा ता तोते पोरी केले सिनी लिहि पोता। রংমন নমস্কার বন্ধুসকল, পোনপ্রথমে স্বাগতম জানাইছো আপোনালোকক আপোনালোকৰ মৰমৰ ইউটিউব চেনেল রংমন ষ্টুডিঅলৈ। আজি মই উপস্থিত আছো মৰাণত আৰু মোৰ লগত উপস্থিত আছে মৰাণৰ এগৰাকী বিশেষ প্ৰতিভা সম্পন্ন যুৱতী বিদ্যাভাৰতী। পোনপ্রথমে তোমাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জানাইছো। বন্ধুসকল, বিদ্যাভাৰতীয়ে খুব ধুনীয়া গান গায়, খুব ধুনীয়া অভিনয় কৰে আৰু খুব ধুনীয়া কবিতা আবৃত্তি কৰে। আহকচোন প্ৰথমতে বিদ্যাভাৰতী কণ্ঠত এটি গীত শুনো। প্ৰথমতে কি শুনাবা? পোনপ্ৰথমে ধন্যবাদ ৰংমন ষ্টুডিঅ'লৈ। পোনপ্ৰথমে মই মন্দিৰা শৰ্মা লাহিৰী এটি গীতেৰে মই আৰম্ভ কৰিব লৈছোঁ। ঠিক আছে। অহাৰ দৰে উভতি আঁতৰি গলা, বাটে বাটে ফুল সিঁচি ৰ'দৰ তাপ মৰহি শুকালে, তোমাৰ কথাকে আছে কো অহাৰ দৰে উভতি আঁতৰি গলা। ভৰ বাৰিষা মেঘৰ দৰে আহিছিলা বৰা বুলি, বৰহি বৰহি মোৰ জীৱন তিয়ালা যে পথৰ ধূলি, নাজানো কিয় যে তুমি আঁতৰি গলা। বুকু ভৰা অভিমান অহাৰ দৰে উভতি আঁতৰি গলা। সঁচাকৈ খুব ভাল লাগিলে গীতটি শুনি। এইখিনিতে মই এটা কথা জানিবলৈ বিচাৰিম তোমাৰ পৰা, যিহেতু তুমি গান আৰু অভিনয় দুয়োটাই কৰা, প্ৰথম গানৰ আৰম্ভণি হৈছিল নে অভিনয় আৰম্ভণি হৈছিল? প্ৰথমে গানৰে আৰম্ভণি হৈছিলে। আচলতে মই সৰুৰ পৰাই গান গাওঁ। ক্লাছ 4 থাকোঁতে আৰু দেউতাই আৰু মায়ে এনেকৈ গানৰ কিছুমান কেছেটছ হওক বা তেনেকুৱা ধৰণৰ গানবিলাক খুব লৈ আনে। তেতিয়া মোৰ ইমান বেছি ইণ্টাৰেষ্ট নাছিলে, মানে মই তেনেকৈ শুনিছিলোঁহে কিন্তু গাবলৈ চেষ্টা কৰা নাছিলোঁ। কিন্তু লাহে লাহে মানে মোৰ ইণ্টাৰেষ্টটো বাঢ়িবলৈ ধৰিলে। তাৰপিছত আমাৰ ছাৰক মানে অমৰাণতে আছে উমানন্দ দুৱৰা ছাৰ বুলি কয়, তেখেতৰ লগত চিনাকি কৰাইলে আৰু মোৰ গুৰু ৰামকৃষ্ণ মুখাৰ্জী ছাৰ, তেওঁ ডিব্ৰুগড়ৰ হয়, তেওঁ মানে আহি থাকে মৰাণলৈ শিকাবলৈ। তেওঁৰ লগত কথা পাতি তেওঁৰ লগতো আলোচনা কৰি পিনে তেওঁ তাতে দি দিলে। তাই সৰুৰ পৰাই সেই গানে গোৱা, তেতিয়া মই ক্লাছ 4-5 এনেকুৱা মানতে আছিলোঁ। হয় হয়, সৰুৰ পৰাই একেবাৰে শিকি থকা ছাৰৰ ওচৰত। তাৰপিছত বিশাৰদ কমপ্লিট কৰিলোঁ ছাৰৰ তাতে। তাৰপিছত তেনেকৈ তেনেকৈ মোৰ গানৰ আৰম্ভণি হ'ল আৰু। অভিনয় আৰম্ভণি কেনেকৈ হৈছিল? অভিনয়ৰ কথাটো আচলতে কি ক'ম, মই কেতিয়াও অভিনয় কৰিম বুলি ভবা নাছিলোঁ। অভিনয় কেনেকুৱানো হয় বা কৰি কেনেকুৱা লাগিব, মই কেতিয়াও মই আনৰ নাটক চায়ো বা অভিনয় চায়ো মই কেতিয়াও ফিল কৰা নাছিলোঁ যে ভাল লাগিব নে বেয়া লাগিব, মই নাভাবিছিলোঁ সেই ছাইডটোৰ কথা। তাৰপিছত লাহেকৈ কি হ'ল, গান গাই থকাৰ মাজতে এদিন আমাৰ মৰাণতে NSG এটা ৱৰ্কশ্বপ দিবলৈ আহিছিলে হিমাংশু প্ৰসাদ দাস ছাৰে। তো তেতিয়া মানে দেউতাক ক'লোঁ যে মই ৱৰ্কশ্বপটো লওঁ নেকি, নাটক কৰোঁ নেকি, নাটক কৰি চাবলৈ মন গৈছে দেখোন। তাৰপিছত দেউতাই ক'লে যা। তাৰপিছতে গ'লোঁ, নহয় তেতিয়া মই হয় হয় মই স্কুলত ক্লাছ 10-9 তেনেকুৱা মানতে আছিলোঁ, মই অকণ পাহৰিছোঁ কিন্তু একেবাৰে শেষৰ ফালে আৰু স্কুলীয়া জীৱনৰ শেষৰ ফালে আৰু। তাৰপিছতে গ'লোঁ নাটক কৰিবলৈ, কিবা বিৰাট বেছি ভাল লাগিলে দেখোন, যিটো অনুভৱ মানে কেতিয়াও আগতে হোৱাও নাছিলে। মই কোৱা নাই গানৰ লগত বস্তুটো একেই বুলি, গানৰ ফিল্ডখন সম্পূৰ্ণ সুকীয়া, গানৰ এটা বেলেগ এটা অনুভৱ আছে, তাৰ সম্পূৰ্ণ বস্তু সেইটো বেলেগ, কিন্তু অভিনয়ৰ বস্তুটো সম্পূৰ্ণ বেলেগ। মানে তেতিয়াৰ পৰাই অভিনয়ৰ নিচাটো লাগি গ'ল, তাৰপিছত আৰু মই এৰাব পৰা নাই। এতিয়া অভিনয় আৰু গান দুইটা সমানে লৈ গৈ আছোঁ।
অভিনয়ৰ কথা যেতিয়া আহিছে, যদি অভিনয় তোমাৰ ভাল লগা কিবা দুই এটা সংলাপ যদি আমি শুনিব পাৰোঁ, আমাৰ দৰ্শকসকলেও নিশ্চয় শুনিবলৈ বিচাৰিব। তাৰ আগতে আৰু দুটামান কথা কৈ লওঁ। আচলতে মই স্কুলত থাকোঁতে এখন বা দুখনহে কৰিছিলোঁ, তেনেকৈ বৰ এটা কৰা হোৱা নাছিলোঁ বা জনাও নাছিলোঁ নাটক কেনেকৈ কৰিব লাগে, মাত্ৰ নিজৰ সেই ভাল লগাখিনিহে প্ৰকাশ কৰিছিলোঁ। যেতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি পাইছোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটি পাৰফৰ্মিং আৰ্টছ মই কৰিছিলোঁ, তেতিয়া তাত মই প্ৰাঞ্জল বুঢ়াগোহাঁই ছাৰক পাইছোঁ, তাৰপিছতে গৌতম শৰ্মা ছাৰক পাইছোঁ। তেখেতসকলৰ সান্নিধ্য পাই পিনে মই নাটক কি, নাটক কেনেকৈ কৰিব লাগে আৰু অকণমান ভালকৈ শিকিবলৈ পালোঁ। সেয়েহে প্ৰাঞ্জল বুঢ়াগোহাঁই ছাৰৰ লগত যথেষ্টখিনি নাটক কৰা হৈছে। তেওঁৰে এখন নাটক আছে তাজমহল, চুকুৰমণি, তেনেকৈ কেইবাখনো আছে। মই এতিয়া বৰ্তমান তাজমহল নাটকখনৰ এটা ডাইলগ কৈ দিছোঁ। মই ৰোশন কেৰেক্টাৰটো কৰিছিলোঁ, তাৰে এটা ডাইলগ। যদি ডাইলগটো কোৱাৰ আগত কেৰেক্টাৰটো অকণমান যদি আচলতে তাজমহল নাটকখন মানে সেই তাজমহলৰ যিটো কাহিনী আমি শুনি আহিছোঁ, সেই তেনেকুৱা এটা কাহিনীৰ ওপৰতে আধাৰিত। তাতে শ্বাহজাহান আৰু মুমতাজৰ ছোৱালীজনী আছিলোঁ মই, ৰোশন। আৰু ৰোশনৰ কাৰণে তাজমহল মানে বনোৱা মানে কথাটো ভাবিছিলে সিৰাজী, সিৰাজী যি হৈছে মানে যোনে তাজমহল বনাইছিলে, অকণমান তেনেকৈ কথাখিনি মানে আঁত ধৰি পিনে তেনেকৈ ছাৰে বনাইছিলে। আৰু মোৰ লগতে কাহিনীটো মানে শেষ হৈছেগৈ। তাৰপিছতে সেয়া মই ৰোশন কেৰেক্টাৰটো প্লে কৰিছিলোঁ, তাৰে এটা ডাইলগ এটা কবি আৰম্ভ কৰ। গুণা এজন কাবিল শিল্পীক তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিয়াটো গুণা। হিন্দুস্তানৰ বাদশ্বাহে নিবিচাৰিলে মোৰ কি হিম্মত আছে যে মই সিৰাজীৰ সৈতে নিকাহ হ'ম? কিন্তু হিন্দুস্তানৰ বাদশ্বাহে নিবিচাৰিলেও মোৰ মহব্বত হ'ব পাৰে, আৰু সিৰাজীৰ সৈতে মোৰ মহব্বত হৈছে। ধন্যবাদ। খুব ধুনীয়া, খুব ধুনীয়া। আচলতে ইমান কম সময়ত ইমোশ্যনটো ঢলাটো আচলতে ইমান সহজ নহয়। নাটকৰ ক্ষেত্ৰখনত অকণমান হ'লেও মই জড়িত, সেইবাবে জানো। তথাপিও মানে যেতিয়া এই ক্ষেত্ৰখনত অলপ ভালকৈ জড়িত যিসকল থাকে তেওঁলোকেহে পাৰে। ধন্যবাদ। খুব খুব ধুনীয়া আচলতে। তাৰপাছতে এইখিনিতে জানিব বিচাৰিম, তোমাৰ শৈক্ষিক জীৱন কেনেকৈ আৰম্ভ, ক'ত আৰম্ভ? মই মৰাণ জাতীয় বিদ্যালয়ৰ পৰা স্কুলীয়া মোৰ মেট্ৰিক পাছ কৰিছোঁ। মই 2010 চনত মই মেট্ৰিক পাছ কৰি মই হায়াৰ ছেকেণ্ডেৰী মই মৰাণ কলেজতে কৰিছিলোঁ। মৰাণ কলেজত হায়াৰ ছেকেণ্ডেৰী কৰি লৈ মই 12 চনত ওলাই মই মনোহাৰী দেৱী কানৈ মহাবিদ্যালয়ত মই অসমীয়াত সন্মান বিষয়ক লৈ মই 16 চনত ওলাইছোঁ তাৰ পৰা। আৰু 16 চনত আকৌ সোমাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি পাৰফৰ্মিং আৰ্টছ, তাতে মোৰ এই মানে কালচাৰেল হয় নাচক নাটকৰ যাত্ৰা, সংগীতৰ যাত্ৰা একেলগে গৈ থাকিলে। আৰু যিহেতু মই সংগীতকহে মোৰ অনাৰ্চ বিষয় হিচাপে লৈ কৰিছিলোঁ, কিন্তু নাটকত মোৰ বেলেগ এটা নিচা আছিল কাৰণে মই সমান্তৰালভাৱে নাটকো কৰিলোঁ, গানো গালোঁ আৰু তেনেকৈ। বৰ্তমান শৈক্ষিক জীৱন? হয়, বৰ্তমান মই এতিয়া গুৱাহাটীস্থিত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ত মই পৰিৱেশকলা বিভাগৰে স্নাতকোত্তৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰী। হয়, ঠিক আছে। আমি বন্ধুসকল কথা পাতি থাকিম, এইখিনিতে আৰু এটি গীত শুনি লওঁ, নহয় জানো? এইখিনিতে তোমাৰ ভাল লগা আৰু এটি গীত যদি আমি শুনিবলৈ পাওঁ, ভাল লাগিব। হয়, মই মঞ্জুস্না মহন্তৰ এটি গীত গাওঁ। ঠিক আছে। বাৰিষাৰে বৰষুণ শিহৰণ আছে কথা, এঙেৰুৱা দাহৰণ বিজুলী পোহৰ খেলা, নাচাবা দিনো জোকাবা এনেই উতলাহিয়া, এতিয়া নালাগে বেথারে খিড়কি খোলা, বারিষারে বরষুণ কিনু বেদনারে আকাশে কান্দিলে, কাজল মেঘ খেলো কিনু বেদনারে আকাশে কান্দিলে, কাজল মেঘ খেলো জুন গলি গলি, তরা হরি পরে জুনাকে পড়ুয়া হন, নাসাবাদি নুজুকাবা এনে উতলাহিয়া
এতিয়া নালাগে বা বেথারে খিড়িকি খোলা বারিষারে বরষুণ। খুব সুন্দর কণ্ঠ তোমার, শুনি থাকলে শুনি থাকিব মন যায়। হয়তো আমার বন্ধুসকলেও শুনি খুব ভাল পাইছে। আৰু বন্ধুসকল, আপোনালোকক এটা অনুৰোধ মোৰ ফালৰ পৰা, এনেকুৱা প্ৰতিভাসমূহক আগুৱাই যাবলৈ আপোনালোকে সহায় কৰিব লাগিব। এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে এনেকুৱা প্ৰতিভাসমূহ অসমবাসী ৰাইজে সকলোৱে দেখা পায়। আৰু বন্ধুসকল, আৰু এটা কথা আপোনালোকক জনাই থওঁ, এনেকুৱা প্ৰতিভাসম্পন্ন যুৱক যুৱতী আপোনালোকৰ আশে পাশে যদি আছে তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ যোগাযোগৰ নম্বৰটো হৈছে 8638190671। আপোনালোকৰ যদি এনেকুৱা প্ৰতিভাসম্পন্ন বন্ধু বান্ধৱীও আছে তেওঁলোককো আপোনালোকে জনাব পাৰে। আমাৰ যিহেতু অনুষ্ঠানটোৰ নাম সপোন উৰিবলৈ, তোমাৰ সপোন কি? এতিয়া সপোন বুলি ক'লেতো ধেৰ, মোৰ সপোন ধেৰ, বহুত আছে সপোন। এগৰাকী সফল অভিনেত্ৰী হোৱা, এগৰাকী গায়িকা হোৱা, বা নিজে গান লিখি নিজে সুৰ কৰি কণ্ঠ দিয়া, লিখা মেলা কৰিও মই ভাল পাওঁ। নিজৰ কাৰণেই কৰোঁ আৰু, মই প্ৰকাশ কৰা নাই বৰ এটা। লিখা মেলা কৰিও ভাল পাওঁ, কিবা কবিতা হওক বা তেনেকুৱা গল্পই হওক, সেইবিলাক লিখা সপোন ধেৰ আৰু। আৰু সপোন দেখাততো একো আপত্তি নাই, যিহেতু সেয়ে সপোন দেখি থাকোঁ। আৰু সপোনবোৰ কিমান দূৰ পূৰা কৰিব পাৰোঁ সেইটো নাজানো, কিন্তু মই চেষ্টা কৰি আছোঁ আৰু। ঠিক আছে, তোমাৰ সপোনবোৰ পূৰ হওক তাৰে আমি কামনা কৰিছোঁ। আৰু আমাৰ বন্ধুসকলে হয়তো আৰু গীত শুনিবলৈ বিচাৰিব, এইখিনিতে যদি তোমাৰ প্ৰিয় কণ্ঠশিল্পীৰ গীত এটি শুনিবলৈ পাওঁ তেতিয়া ভাল লাগিব। এতিয়া প্ৰিয় কণ্ঠশিল্পী বুলি ক'লে বহুতখিনি আহি পৰে। এতিয়া যিহেতু এটা শব্দত বা এটা বাক্যত কৈ শেষ কৰিব নোৱাৰি, মই বহুতকে মোৰ ভাল লাগে, মই বহুতকে ফ'ল' কৰোঁ। কিন্তু এই মুহূৰ্তত যদি মই কওঁ, মোৰ মনত পৰিছে ডলি ঘোষ বাইদেউ, তেখেতৰ গীতসমূহ মোৰ খুবেই বেছি প্ৰিয়। তেওঁৰ কণ্ঠ দিয়া গীতবোৰ মই গাওঁ, গাবলৈ চেষ্টা কৰোঁ, যিহেতু বহুত কঠিন গীতবোৰ। মই তেওঁৰে এটি সুৰ দিয়া, মানে তেওঁৰ কণ্ঠ দিয়া এটি গীত গাইছোঁ, গীতটি ভূপেন হাজৰিকাদেৱৰ। রে উরুকা নিহা মুরকলি যা পরিছে কোলা, সিথি দিম বলি সিথি উনি দিলা, তুমি পর দেখি হোলা, ও তুমি পর দেখি হোলা। এই বিহুরে উরুকা নিশা, যোৱাটো উরুকা কথাটি দিছিলা, হবা মোৰ মনৰে দৰা, পষেকৰ পাছতে গুচি যে গলা গৈ, মনটো হল মোৰ মৰা, তুমি কিয় যে দূৰলৈ গলা, চিঠি দিম বুলি চিঠি উনি দিলা, তুমি পর দেখি হলা, ও তুমি পর দেখি হলা। চাকৰি বিচাৰি চহৰলৈ গলা, চাকৰি বিচাৰি চহৰলৈ গলা, চাকৰি পালানে নাই, আমালে হবলা পাহৰি গলাগৈ, চহৰৰ ৰূপহী পাই মোৰে ঐ সপতে এখনি চিঠিকে দিবা চোন হাতো ডাক, তোমাকে নেপালেও তোমাক লগে পামে, চিঠিৰে আখৰৰ উম, তুমি কিয় যে নিলিখা হলা, চিঠি দিন বুলি চিঠি উনি দিলা, তুমি পর দেখি হলা, ও তুমি পর দেখি হলা। খুবই ভাল লাগিলে আসলতে। আমাৰ বন্ধুসকলেও চাগে খুব ভাল পাইছে শুনি। আপোনালোকে কমেণ্ট কৰি জনাব বন্ধুসকল কেনেকুৱা পাইছে বিদ্যাভাৰতী কণ্ঠটো। বিদ্যাভাৰতী, যিহেতু এতিয়া খুব এটা বেয়া সময় চলি আছে কৰোণাৰ, দিনবোৰ কেনেকৈ অতিবাহিত কৰিছা?
এইটো এতিয়া বৰ্তমান আমাৰ কাৰণে বহুত বেছি দুখৰ বিষয়। যিহেতু কালচাৰ লাইনত থকা ছোৱালী, নাটক কৰি ভাল পাওঁ, গান গাই ভাল পাওঁ, তো বাহিৰে বাহিৰে ঘূৰি ফুৰাই হৈছিল তেনেকৈ। তো এইবাৰ প্ৰথম এনেকৈ ঘৰত আহি সোমাইছোঁহি 20 চনটোত। মই ভবা নাছিলোঁ কেতিয়াও যে এনেকৈ থাকিবলগীয়া হ'ব পাৰে। লকডাউনৰ প্ৰথম আৰম্ভণি চোৱা বৰ এটা বেয়া লগা নাছিল। যিখিনি কাম চলি আছিল ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি কৰি আছিলোঁ, তেনেকুৱাতে কোলাজ এটা হেৰি আছে, গোষ্ঠী এটা আছে, নাট্য গোষ্ঠী বোকাখাটৰ হয়। তেওঁলোকে মানে প্ৰত্যেক বছৰে এটা অনুষ্ঠান আয়োজন কৰে একক মানে চ'লো পাৰফৰ্মেঞ্চৰ কাৰণে। এইবাৰ তেওঁলোকে সেই অনুষ্ঠানটো অনলাইন মাধ্যমৰ জৰিয়তে কৰিবলৈ কৰিছিলে। তাতে মই নিজৰ চ'লো এটা ৰেডি কৰিছিলোঁ আৰু বিশেষ কাম বুলি ক'বলৈ সেয়াই কৰিলোঁ। তাত মই দিলোঁ, মই অডিয়েঞ্চৰ পৰা ভাল ৰেছপঞ্চো পাইছোঁ। আৰু এইখিনিতে মই এটা কথা কৈলোঁ, সেই ভিডিঅ'টোৰ জৰিয়তে মই এটা অফাৰ পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ নেক্সট ইয়াৰ মঞ্জুল বৰুৱা ছাৰৰ ডাইৰেকশ্যনত এখন আহি আছে ফিচাৰ ফিল্ম, তাতে এটা ৰোল এটা পাইছোঁ মই আৰু। খুব সুন্দৰ কথা, ধন্যবাদ। তো সেইটো ফালৰ পৰা ভাল লাগিছে। আৰম্ভণি সময়খিনি সেই তেনেকৈ অকণমান নিজৰ কামখিনি কৰি মেলি থাকিলোঁ। তাৰপিছতে কেতিয়াবা কবিতা আবৃত্তি কৰোঁ দুই এটা, সেই আমনি লাগে যে সময়খিনি তেনেকৈ পাৰ কৰিছিলোঁ আৰু। তাৰপিছত এতিয়া লাহে লাহে মানে অকণমান অশান্তি লাগিছেগৈ, মানে যে সোনকালে খুলি দিয়ক আৰু চৰকাৰে, আৰু চব মানে যেতিয়া আমি প্ৰট'কলছবিলাক যদি আমি ফ'ল' কৰি পিনে এতিয়া যদি আমি নিজৰ কামখিনি কৰি থাকোঁ, মই ভাবোঁ সকলোৰে কাৰণে ভালেই হ'ব, বৰ এটা বিশেষ অসুবিধা নহয়। আৰু বিশেষকৈ প্ৰেক্ষাগৃহৰবিলাকৰ কাৰণে বহুত বেছি মনত পৰি আছে, মানে মানে হলবিলাক সোনকালে খুলি দিয়ক, আমি সোনকালে নাটক কৰোঁ, ৰাইজে চাওক, আৰু সেই মৰমখিনি লাগে আৰু আমাক। হয়, আচলতে সঁচাকৈ খুব বেয়া দিন চলি আছে। আপোনালোকক প্ৰট'কলখিনি মানি পেলাই চলক, আৰু আমিও যিমানখিনি পাৰিছোঁ ডিষ্টেন্স মেইনটেইন কৰি কামখিনি কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু বিদ্যা ভাৰতী, নিশ্চয় আমি কথা পাতি থাকিম, আৰু এইখিনিতে আৰু এটা গীত শুনিবলৈ বিচাৰিম। কি শুনাবা? মই অৰ্চনা মহন্ত বাইদেউৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ, চেষ্টাহে কৰিছোঁ আচলতে গীতবোৰ গাবলৈ, মই নাজানো কিমান দূৰ হ'ম মানে পাৰিছোঁগৈ। তুমি গীতখিনি গাইছা, ভাল লাগিছে। হয়, অৰ্চনা মহন্ত বাইদেউ এটা গীত। খালি কিয়োজন চৰাই জনী তৰা তাঁতত পৰি কেলেহি পোতা, খালি কিয়োজন চৰাই জনী তৰা তাঁতত পৰি কেলেহি পোতা, মোৰ বুকুৰ হেঁপাখিনি তই আমোল লগাই গলি অ শালিকীজনী, নিজৰ বাহনে কঢ়িয়ালি সূতা, শালিকীজন চৰাইজনী তৰা তাঁতত পৰি কেনে চিনিলিহি সূতা, অ শালিকীজনী চোতাল চাই চকী পুৱতি নিশাতে উঠি হাৰি থৈছোঁ ৰাতিটো টোপনি খতি, আজি যে আহিব শালিকীজনী আজিয়ে অহাৰ কথা কেলে চিনিলিহি সূতা, শালিকীজন চৰাইজনী তৰা তাঁতত পৰি কেলে চিনিলিহি সূতা। খুব ধুনীয়া, আৰু গানৰ নিৰ্বাচন খুব আমাতকৈ বেলেগ ধৰণৰ, সেইকাৰণে মোক খুব বেছি ভাল লাগিছে। আৰু আমাৰ বন্ধুসকলেও চাগে হয়তো ভাল পাইছে যে এনেকুৱা পুৰণা গীতখিনি শুনিবলৈ পাইছে। এইখিনিতে মোৰ মানে তোমাৰ কণ্ঠটো শুনোতে মোৰ এনেকুৱা লাগিছে যেন তোমাৰ কণ্ঠত যদি ফোক টাইপৰ কিবা বিয়ানাম হওক বা তেনেকুৱা যদি মিচিং বা তেনেকুৱা জনগোষ্ঠীৰ কিবা যদি গীত শুনিবলৈ পাওঁ, খুব ভাল লাগিব। মই মিচিং সম্প্ৰদায়ৰ এটা গীত গাওঁ, তেওঁলোকৰ ফোকে হয় এইটো, চেষ্টা এটা কৰোঁ আৰু। ঠিক আছে। ললে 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 দাব ললে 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 লোক শুব শুব বদিয়া রে গাংবো বদিয়া ল
খুব ধুনীয়া আৰু আজি অনুষ্ঠানটি কৰি খুবেই ভাল লাগিছে। ধন্যবাদ। আৰু আমাৰ বন্ধুসকলেও নিশ্চয় আমাৰ আজি অনুষ্ঠানটো চাই খুব ভাল পাইছে। আৰু বন্ধুসকল আকৌ কৈছোঁ, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে অনুষ্ঠানটি। আৰু শেষৰ ফালে আমি অনুষ্ঠানত আগবাঢ়িছোঁ, তুমি যিহেতু কবিতা আবৃত্তি কৰা, তোমাৰ পৰা কবিতা এটা শুনিম। হয়, কবিতা আবৃত্তি হয় আগতে সৰুতে বহুত কৰিছিলোঁ, এতিয়া লাহেকৈ অকণমান কমিছে বাৰু, তথাপিও মই চৰ্চাটো ধৰি ৰাখিবলৈ চেষ্টা কৰোঁ। মই এতিয়া হেম বৰুৱাৰ এটা জনপ্ৰিয় কবিতা মমতাৰ চিঠি মই অকণমান পাঠ কৰি দিওঁ। মৰমৰ এয়া মম এডাল জ্বলাই লৈছোঁ, আজি বহু দিনৰ মূৰত তোমালৈ চিঠি লিখোঁ বুলি। বাহিৰৰ উৰুঙা বতাহজাকে মমডাল আহি কোবাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ। 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে? আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ। মোৰ গাত সেই অচিনাকি নিচা বাৰুকৈ লাগিছিল। সিদিনা আছিল কাটিৰ কুমলি সনা এটি কোমল পুৱা, পদূলিৰ তলঘৰা শেৱালিবোৰ উপচি আছিল, আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাত হালধীয়া জোনটো নাওখন হৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ। ধন্যবাদ। খুব ধুনীয়া, খুব সুন্দৰ। আচলতে মমতাৰ চিঠি সকলোৰে প্ৰিয় এটি কবিতা, সকলোৱে ভাল পোৱা এটি কবিতা, মোৰ প্ৰিয়। খুব ধুনীয়াকৈ, খুব সুন্দৰকৈ ফিল দি পেলাই তুমি আবৃত্তি কৰিছা, তাৰ বাবে ধন্যবাদ। আৰু আমি অনুষ্ঠানৰ শেষৰ ভাগলৈ আমি আগবাঢ়িছোঁ আৰু শেষত এটি গীত শুনিম তোমাৰ পৰা। বহুখিনি গীতেই তোমাৰ পৰা আজি তোমাক গোৱালোঁ, খুব কষ্ট দিছোঁ তাৰ বাবে, আৰু তুমি যিহেতু আমাক সময়খিনি দিছা তাৰ বাবে ধন্যবাদ। আজি ইমান ধুনীয়াকৈ, ইমান বেয়া সময়ত আমাক লগ দিলা, তাৰ বাবে তোমাক ধন্যবাদ জনালোঁ। আৰু শেষত আমাৰ ৰংমনৰ দৰ্শকসকলক যদি তুমি কিবা ক'ব বিচাৰা তেনেহ'লে ক'ব পাৰা। ধন্যবাদ, ধন্যবাদ ৰংমন ষ্টুডিঅ' মোক এইকণ সুযোগ দিয়াৰ বাবে। তেওঁলোক ইমান দূৰৰ পৰা আহি মৰাণত মোৰ ঘৰলৈ আহি এইখিনি সময় মোক মোৰ পৰা ল'লে আৰু ময়ো দিবলৈ অকণ সুযোগ পালোঁ, তাৰ বাবে ৰংমন ষ্টুডিঅ'লৈ বহুত বহুত ধন্যবাদ। নৱপ্ৰজন্মক এটা মঞ্চ দিয়াৰ উদ্দেশ্যে এওঁলোক মানে ওলাই আহিছে এখনি মঞ্চলৈ, নাম হৈছে ৰংমন ষ্টুডিঅ'। আপোনালোকেও যদি সপোন দেখিছে আপোনালোকৰ সপোনবোৰ শ্বেয়াৰ কৰিব পাৰিব এওঁলোকৰ প্লেটফৰ্মত, এটা ধুনীয়া প্লেটফৰ্ম, সেয়েহে এওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ। ধন্যবাদ জনালোঁ তোমাকো। আমি অনুষ্ঠানৰ শেষৰ ফালে আগবাঢ়িছোঁ ইতিমধ্যে আৰু আমি অনুষ্ঠানটি শেষ কৰিব লাগিব, আৰু শেষত তোমাৰ পৰা এটি গীত শুনি আমি আমাৰ অনুষ্ঠানটো শেষ কৰিব বিচাৰিম। শেষত কি শুনাবা? শেষত মই মহালক্ষ্মী আয়াৰৰ কণ্ঠৰ এটি গীত গাবলৈ চেষ্টা কৰোঁ। খালি কি পুৱা ৰদালি দেখিলে তোমালৈ মনতে পৰে, বুকুৰো সিংহ
কি জানি তোমাতে গলিব পারে, হিয়া থাপনা থাপিলো তোমা, জনমে জনমে লোভিছো তোমা, খালি কি পোয়া রোদালি দেখিলে তোমালৈ মনতে পড়ে, সন্ধিয়ার লইতে জোকালে মেঘালিয়া কাখে জোকালে বলিয়া ফাগুনে জোকালে অসহায় হাওনে জোকালে কতে তোমাকে নোপা খুলি মনের কথা কতে তোমাকে লুকা শিকুতি শিকুতি সা মন ভরি রই মাথো তোমার বাবে, খালি কি পোয়া রোদালি দেখিলে তোমালৈ মনতে পড়ে, বুকুরো হিম হয়ে থাকে কি জানি তোমাতে গলিব পারে। খুব ভাল লাগিলে, খুব ধুনীয়া কণ্ঠ, আকৌ কৈছোঁ মই খুব ধুনীয়া কণ্ঠ, আৰু মোৰ প্ৰিয় গীতখিনিয়ে আজি মই শুনিবলৈ পালোঁ, সেইকাৰণে মোৰ বেছি ভাল লাগিলে। আৰু বন্ধুসকল, আমি অনুষ্ঠানৰ সামৰণি মাৰিব লাগিব, আৰু গান শুনিবলৈ মোৰ মন আছিল কিন্তু বহুখিনি গীত গালেই আৰু গান শুনিবলৈ হ'লে তেওঁ কষ্ট পাব। আৰু পুনৰবাৰ শেষত তোমাক আকৌ ধন্যবাদ জনাইছোঁ। আৰু বন্ধুসকল, আপোনালোকে ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে এনেকুৱা প্ৰতিভাসমূহ আগুৱাই যাব পাৰে, তেওঁলোকক সহায় কৰক, তেওঁলোকৰ যি প্ৰতিভা আছে সেই প্ৰতিভা বিকাশ হোৱাত আপোনালোকে সহায় কৰক। আৰু বন্ধুসকল, আপোনালোকে যদি আমাৰ ভিডিঅ'টো আমাৰ ৰংমন ইউটিউব চেনেলত চাই আছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু যদি আপোনালোকে ফেচবুকত আমাৰ ৰংমন ফেচবুক পেজত চাই আছে তেনেহ'লে আমাৰ পেজখন লাইক কৰি থ'ব। শেষত ধন্যবাদ, পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়, ধন্যবাদ।